মৰ্নিং সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু মই আছোঁ বাটত আছোঁ আচলতে মানে বহুদিনৰ মূৰত ভিডিঅ' কৰিছোঁ গা বেয়া আছিলে সেইকাৰণে তো দেখিছে নহয় এইবিলাক মাছ মাৰি আছে মানে পথাৰ একচুৱেলি বানপানী হৈছিলে নহয় বানপানী হোৱাৰ পিছত মানে মাছবোৰ থাকি গৈছে এতিয়া মানে পথাৰত ভুই ৰুবৰ কাৰণে ট্ৰেক্টৰ মাৰিছে ট্ৰেক্টৰ মাৰোঁতে মাছবিলাক মানুহে ধৰিছে নহ'লে মাছবিলাক এনেই মৰিয়ে যাব চাওকচোন আপোনালোকে দেখিছে ন কিমান মানুহ আছে গতিকে চাই থাককচোন অলপ মাছ মৰা ভিডিঅ'কে চাই থাকক নহয় জানো Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands. মাছ চোৱা হৈ গ'ল এতিয়া আমি ঘৰত যাম গৈ কিনে ভাত চাত খাই আপোনালোকক লগ কৰি আছোঁ बाबूजी मैंने राम रतन धन पायो पायो जी मैंने राम रतन धन पायो बहुत धुनिया लागे गानটো হ'ব আপোনালোকে ভাতটো খাই লগ পাই আছোঁ বাই বাই হাই ফ্ৰেণ্ডছ ভাত সজাই ল'লোঁ এতিয়া আমি ভাতটো খাই লওঁ ভাতত কি আছে জাননে আজি এয়া হৈছে আলু বেঙেনা ভাজি এয়া হৈছে মাটিৰ দাইল ৰবা এয়া হৈছে মাটিৰ দাইল তাৰপাছত এয়া হৈছে আচাৰ আমৰ আচাৰ দেখিছেনে আমৰ আচাৰ এয়া তাৰপিছত মাটিৰ দাইল ওকে খাই লওঁ তেন্তে বাই বাই হাই ফ্ৰেণ্ডছ আকৌ আহি গ'লোঁ আজৰি হৈ আৰু আচলতে দিন হ'ল ভিডিঅ' দিয়াই নাছিলোঁ গা বেয়া আছিলে জ্বৰ ভইচটো মানে ভাঙি আছিলে আজি অলপ ঠিক হৈছে ভাবিছোঁ এটা ভিডিঅ' কৰি দিওঁ আৰু আজি মই এটা বিশেষ কথা কৈ দিওঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা এক্সাম সম্পৰ্কত যিহেতু কৰোণাৰ চাগে লকডাউন শেষ হ'বই নহয় জানো আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা নটিফিকেশ্যন দিছে যে ছেকেণ্ড আৰু ফ'ৰ্থ চেমৰ এক্সাম নহয় তেওঁলোকক পাছ কৰাই দিয়া হ'ব আৰু যিটো লাষ্ট চেম আণ্ডাৰ গ্ৰেজুৱেটৰ কথা কৈ আছোঁ মই যিহেতু মই আণ্ডাৰ গ্ৰেজুৱেশ্যনৰ ষ্টুডেণ্ট হয় ন গতিকে মই আণ্ডাৰ গ্ৰেজুৱেশ্যনৰ যিটো লাষ্ট চেমৰ ষ্টুডেণ্টবিলাকে পঢ়িবলৈ আৰম্ভ কৰিব পৰা হৈ গৈছে কাৰণ এক্সাম হ'ব ছেপ্টেম্বৰত হ'ব আকৌ নেক্সট নটিফিকেশ্যন এখন আহিব এক্সাম সম্পৰ্কীয় গতিকে ষ্টুডেণ্টসকল বা মই মোকো কৈছোঁ যে পঢ়িবলৈ আৰম্ভ কৰি দিব লাগে নহয় জানো এটা মানে যিটো এটা ৰুল ৰেগুলেশ্যন একচুৱেলি এই লকডাউনটোৱে মানে শেষ কৰি দিছে মানে পঢ়াৰ যিটো এটা টেণ্ডেঞ্চি সেইটো মানে একদম নোহোৱা কৰি দিছে মোৰ ক্ষেত্ৰতো তেনেকুৱাই হৈছে গতিকে এটা ৰুল ৰেগুলেশ্যনটো আনিব লাগিব আৰু সেইটোৱে কথা নহয় জানো গতিকে মই যিখন নটিফিকেশ্যন অহা বুলি কৈছোঁ আপোনালোকে চাব পাৰে গুৱাহাটী ইউনিভাৰ্চিটিৰ ৱেবছাইটত গৈ আৰু যিবিলাকে ফৰ্ম ফিল আপ কৰা নাই তেওঁলোকক জলদি ফৰ্ম ফিল আপ কৰিব দিছে যিহেতু পাছ কৰাই দিব লাগিব ছেকেণ্ড আৰু ফ'ৰ্থ চেমৰ গতিকে তেওঁলোকে বেগটোৰ কথা উল্লেখ কৰা নাই বেগ থকাবিলাকৰ কথা অনলি যিবিলাকে ফৰ্ম ফিল আপ কৰা নাই তেওঁলোকক ফৰ্ম ফিল আপ কৰক আৰু তেওঁলোকে পাছ কৰি দিয়ক আৰু যিটো আমাৰ লাষ্ট চেম ন তেওঁলোকে পঢ়িবলৈ ষ্টাৰ্ট কৰি দিয়ক নহয় জানো ফ্ৰেণ্ডছ আকৌ আহি গ'লোঁ শুইছিলোঁ একচুৱেলি ভাত চাত খাই আৰু এতিয়া বাহিৰত অলপ আন্ধাৰ হোৱা নাই ঠিক আন্ধাৰ হ'ব আৰু গতিকে ভাবিছোঁ কিবা খাওঁ লাগিছে শুই উঠি
কিবা এটা বনাই দিওঁ আৰু আপোনালোকক দেখুৱাও কি বনাম নহয় জানো বলক তেতিয়াহ'লে মই কি বনাওঁ চাওঁগৈ নে close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. Through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. See the horizon, turn us to thousands, and we'll grow in number, fueled by them to see the horizon, turn us to thousands. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And আজৰি হলো আপোনালোকৰ কেনেকুৱা লাগিল জনাব আৰু যদি আপোনালোকে তেনেকুৱা ধৰণৰ কলৰ পিঠা বনাই পোৱা নাই তেতিয়াহ'লে বনাই চাব কেনেকুৱা লাগে আৰু বনাই কমেন্টত জনাব কেনেকুৱা হয়
আৰু আজি ভিডিঅ'টো ইমানেই। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে অতি সোনকালে পায়। আজিলৈ বাই বাই।